নমস্কাৰ, অসম চৰকাৰৰ গ্ৰেড 3 আৰু 4 পৰীক্ষাৰ লিখিত পৰীক্ষাৰ বাবে কেইটামান MCQ আগবঢ়াইছোঁ। আজি প্ৰশ্নসমূহৰ বিষয় হৈছে অসমৰ অৰ্থনীতি অৰ্থাৎ ইকনমিক্স অফ আসাম। আজি প্ৰশ্নসমূহৰ প্ৰথম প্ৰশ্নটো হৈছে অসম বিত্ত নিগম কেতিয়া স্থাপিত হৈছিল। ইয়াত চাৰিটা অপশ্যন দিয়া আছে 1952 চনত, 1953 চনত, 1954 চনত আৰু 1955 চনত। এই চাৰিটা চনৰ ভিতৰত এটা শুদ্ধ উত্তৰ আছে, শুদ্ধ উত্তৰটো উল্লেখ কৰিম। শুদ্ধ উত্তৰটো হৈছে 1954 চনত। আজি প্ৰশ্নসমূহৰ দ্বিতীয় প্ৰশ্নটো উল্লেখ কৰিছোঁ। প্ৰশ্নটো হৈছে অসম বিত্ত নিগম স্থাপনৰ প্ৰধান উদ্দেশ্য কি আছিল। ক, চৰকাৰক বিত্তীয় সাহাৰ্য প্ৰদান। খ, ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগসমূহক বিত্তীয় সাহাৰ্য প্ৰদান। গ, বৃহৎ উদ্যোগসমূহক বিত্তীয় সাহাৰ্য প্ৰদান। আৰু ঘ, ৰাজ্যৰ বেংকসমূহক ঋণ প্ৰদান কৰা। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো উল্লেখ কৰিছোঁ। শুদ্ধ উত্তৰটো হৈছে ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগসমূহক বিত্তীয় সাহাৰ্য প্ৰদান কৰা। আজি প্ৰশ্নসমূহৰ তৃতীয় প্ৰশ্ন হৈছে অসমত চাহগছ কেতিয়া আৱিষ্কাৰ কৰে। ক, 1815-17, 1820-21, 1818-20 চনলৈকে, 1822-23। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো উল্লেখ কৰিম। শুদ্ধ উত্তৰটো হৈছে 1822-23 চনত। আজি প্ৰশ্নসমূহৰ চতুৰ্থ প্ৰশ্ন, অসমৰ প্ৰথম চাহ খেতিয়ক কোন। মণিৰাম দেৱান, জগন্নাথ বৰুৱা, পিয়লি বৰুৱা, মাণিকলাল বৰুৱা। ইয়াত চাৰিজন ব্যক্তিৰ নাম উল্লেখ আছে আৰু এই চাৰিজন ব্যক্তিৰ ভিতৰত কোনজন ব্যক্তি অসমৰ প্ৰথম চাহ খেতিয়ক। শুদ্ধ উত্তৰটো হৈছে মণিৰাম দেৱান। আজি প্ৰশ্নসমূহৰ 5 নম্বৰ প্ৰশ্নটো, তলৰ কোনবিধ দ্ৰব্য উৎপাদনত অসম ভাৰতৰ ভিতৰত একমাত্ৰ ৰাজ্য। চাৰিটা অপশ্যন দিয়া আছে, ক, চাহ, খ, তেল, গ, মুগা, ঘ নম্বৰ দিয়া আছে কল। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো উল্লেখ কৰিম। শুদ্ধ উত্তৰটো হৈছে মুগা। ইয়াৰ পিছৰ প্ৰশ্ন, বিশ্বৰ সৰ্বপ্ৰথম স্থাপিত হোৱা চাহ গৱেষণা কেন্দ্ৰটো ক'ত আছে। ক, গোৱালপাৰাৰ দুধনৈত, খ, ধুবুৰী গৌৰীপুৰত, গ, চিৰাঙৰ বিজনীত, ঘ, যোৰহাটৰ টুকুলাইত। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো উল্লেখ কৰিম। শুদ্ধ উত্তৰটো হৈছে যোৰহাটৰ টুকুলাইত। আজি 7 নম্বৰ প্ৰশ্ন হৈছে, ভাৰতৰ মুঠ চাহ উৎপাদনত অসমে কিমান শতাংশ যোগান ধৰে। ক, প্ৰায় 51%, খ, প্ৰায় 55%, গ, প্ৰায় 53%, আৰু ঘ নম্বৰত আছে প্ৰায় 58%। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে প্ৰায় 51% চাহ অসমে উৎপাদন কৰে। যোৰহাটৰ টুকুলাইত অৱস্থিত চাহ গৱেষণা কেন্দ্ৰটো কেতিয়া স্থাপন কৰা হৈছিল। ইয়াত 4টা চনৰ কথা উল্লেখ আছে, 1811, 1911, 1915, 1815। এই 4টা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো উল্লেখ কৰিম। শুদ্ধ উত্তৰটো হৈছে 1911 চনত। আজি প্ৰশ্নসমূহৰ 9 নম্বৰ প্ৰশ্নটো হৈছে, অসমত প্ৰথমটো তেল শোধনাগাৰ ক'ত আৰু কেতিয়া স্থাপন কৰা হয়। ক, 1890 চনত ডিগবৈত,
1901 চনত ডিগবৈত, 1921 চনত ডিগবৈত, 1911 চনত ডিগবৈত। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে 1901 চনত ডিগবৈত। আজি 10 নম্বৰ প্ৰশ্ন তথা অন্তিম প্ৰশ্নটো হৈছে ডিগবৈ তেল শোধনাগাৰৰ বাৰ্ষিক শোধন ক্ষমতা কিমান? 6.5 লাখ টন, 7.5 লাখ টন, 7.2 লাখ টন আৰু 8.2 লাখ টন। এই 4টা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো উল্লেখ কৰিম। শুদ্ধ উত্তৰটো হৈছে 7.5 লাখ টন। বন্ধুসকল, আজি প্ৰশ্নোত্তৰ শিতানত ইমানেই প্ৰশ্ন আছিল। পুনৰ অন্য এটা খণ্ডত লগ পাম। সকলোকে পুনৰবাৰলৈ ধন্যবাদ জনাইছোঁ আৰু ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ জনাইছোঁ।